নমস্কাৰ বন্ধু বান্ধৱীসকল, এটা কুইক আপডেটৰ সৈতে এইটো ভিডিঅ' আপোনালোকলৈ আগবঢ়াবলৈ চেষ্টা কৰিছোঁ। নাজানো ভিডিঅ'টো কিমানখিনি ভাল হয়, বাট অলপমান আগতে আমাৰ আসাম CEE 2022ৰ আপোনালোকে ক'ত ক'ত ছিট পাইছে বা এলটমেণ্ট পাইছে চাব পৰাকৈ ৱাৰ্থাৰ ৱেবছাইটত উপলব্ধ হৈ গৈছে। চ' আজি এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকে কেনেদৰে নিজৰ মানে ক'ত এলটমেণ্ট পাইছে ৱেবছাইটত চাব পাৰিব সম্পূৰ্ণৰূপে তথ্যখিনি জনাই দিম। চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাইকৈ বেছি দীঘলীয়া নকৰোঁ, কিন্তু এটা কুইক আপডেটেড ভিডিঅ' হয়। নাজানো কিমানখিনি ভাল হয়, বাট চেষ্টা কৰিছোঁ যিমানখিনি পাৰোঁ ভাল কৰিবলৈ। আৰু আপোনালোকে চিম্পলি আহিব গুগলত, অহাৰ পিছত আপোনালোকে DTE বুলি টাইপ কৰি দিব। DTE মানে হৈছে ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন আসাম। তাত আপোনালোকে যিটো ফাৰ্ষ্ট লিংক পাব, ফাৰ্ষ্ট লিংকত ক্লিক কৰি দিব। তাৰপিছত আপোনালোকৰ সন্মুখত, তাৰপিছত বন্ধু বান্ধৱীসকল, আপোনালোকৰ সন্মুখত এনেকুৱা ধৰণৰ এটা পেজ খোল খাব। ইয়াত আপোনালোকে তলত আহিব, ইয়াৰ যিটো দুই নম্বৰত অপশ্যন আছে কাউন্সিলিং এণ্ড এডমিশ্যন পৰ্টেল ফৰ দ্য এডমিশ্যন, এই বিটেকৰ কাৰণে যিখিনি লিখা আছে ইমান চোৱাৰ দৰকাৰ নাই। তাৰপিছত আহিব ইয়াত আপোনালোকে লগ ইন, ইয়াত আপোনালোকে নিজৰ ৰোল নম্বৰটো ওলাই দিব। চিম্পলি ৰোল নম্বৰটো ইয়াত মই এণ্টাৰ কৰি দিওঁ। অ' চৰি, এইখিনি মই ব্লাৰ কৰি দিওঁ যাতে যিজন কেণ্ডিডেটৰ চাই আছে তেওঁৰ কোনো ধৰণৰ অসুবিধা নহয়। ইয়াত আপোনালোকে নিজৰ ৰোল নম্বৰ আৰু তাৰপিছত ডেট অফ বাৰ্থ বা এপ্লিকেশ্যন ফৰ্মত যিটো আছে সেইখনত আপোনালোকে সেইটো এৰিব লাগিব। মানে আপোনালোকৰ যদি কিবা ভুল আছে ভুলটো দিলে নহয়, এপ্লিকেশ্যন নম্বৰখনত বা এপ্লিকেশ্যন যিখন ফৰ্ম আছে ফৰ্মখনত যিখন আছে সেইটো দিব লাগিব। তাৰপিছত আপোনালোকে ছাবমিট কৰি ভেৰিফাই কৰি ল'ব। ইয়াত আপোনালোকে নিজৰ OTP ভেৰিফিকেশ্যনৰ অপশ্যন পাব। ইয়াত OTP যিটো আছে, ইয়াত মোৰ OTPটো এবাৰ মিষ্টেক হৈ গৈছে, যিটো মোবাইল নম্বৰত আছিল। চ' তেওঁৰ OTPটো আকৌ এবাৰ ছাবমিট কৰিব লাগিব। যদিহে আপোনালোকে এলটমেণ্ট পাইছে আপোনালোকৰ বেলেগকৈ দেখুৱাব আৰু মানে এনেকুৱা ধৰণে দেখুৱাব, আৰু যদি এলটমেণ্ট পোৱা নাই আপোনালোকৰ এনেকুৱা ধৰণে দেখুৱাব, এইখিনি মনত ৰাখিব। আজি ইয়াৰ ভিডিঅ'টোত এটা কুইক আপডেট হয়, নাজানো কিমানখিনি ভাল হ'ল। আজিলৈ মানে আকৌ এটা ভিডিঅ' নিবলৈ চেষ্টা কৰিম। জয় অসম।